Hello friends, good morning. আপোনালোক সকলোকে আমাৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছো আৰু এতিয়া ৰাতিপুৱা 7 বাজিছে মই শুই উঠি মুখ হাত ধুই পিনে পুনে আজৰি হৈছো আৰু ভাবিছো লগতে ভিডিঅ'টো ষ্টাৰ্ট কৰিয়ে দিও আৰু এতিয়া বনাব লৈছো মই এক কাপ চাহ যেহেতু মই চাহ খুৱাই নাই কৈছে শুই উঠিছো বুলি গতিকে চাহ কাপ প্ৰথম বনাই লওঁ ৰাতিপুৱাই চাহ কাপ নোখোৱালৈকে মনটো একদম ভালেই নালাগে খাই আজৰি হলে এতিয়া মই ঠিক কৰিব লৈছো এই বাসনখিনি কাৰণ আমাৰ এই বাসন থোৱা ষ্টেণ্ডাৰ্ড ফিটিং কৰা হোৱা নাই আৰু আমি যিজন মানুহক মাতিছিলো তেওঁ এতিয়া ফোন কৰিছে তেখেত অকণমান পাছত আহিব বোলে ফিটিং কৰাবৰ কাৰণে থাপনাখন ফিটিং কৰাব আছে বাসন থোৱা ষ্টেণ্ডাৰ্ড ফিট কৰাব লাগে আকৌ বাথৰুমত আপোনাৰ কি কয় এইটো চেম্পু টেম্পু ৰাখিবৰ কাৰণে এটা হেৰি এণ্টো আছে এইটো ফিটিং কৰাব লাগে বস্তু কাম বহুত বাকি আছে গতিকে এতিয়া সেইখিনি কৰিবৰ কাৰণে মানুহজন আহিব সেইকাৰণে মই প্ৰথম এই ষ্টেণ্ডডাল খালী কৰি লওঁ খালি কৰি এটা লাজৰি কৰি লৈ যাওঁ মই যাওঁ বাথৰুমলৈ গা চা ধুই আজৰি হৈ লওঁ মই জাষ্ট গা পা ধুই আজৰি হৈ আহিলোঁ আৰু এতিয়া আহিছোঁ মই কিটচেনলৈ কাৰণ মানুহজন যিহেতু অহাই নাই এটা ষ্টেণ্ডডাল খালী কৰি দিলোঁ ফিটিং কৰিবৰ কাৰণে তেওঁ অহা নাই গতিকে তাৰ আগতে ভাবিছোঁ ভাতটো পাতি লওঁ আৰু আজি আৰু বিশেষ একো নবনাওঁ ভাতটো পাতিলে হ'ব কাৰণ কালি আমি আনিছিলোঁ ছাগলী মাংস এয়া বনাই থোৱা হৈ আছে সেইখিনি গৰম কৰিম আৰু এইফালে মই ভাতটো পাতি লওঁ তাৰপাছতে আৰু আমাৰ ভাত ৰেডি জাষ্ট শুই উঠিছে আৰু সি শুই উঠি ৰাতিপুৱা সদায় খাই গৰম পানী সি চাহ নাখায় সেইকাৰণে মই তাৰ কাৰণে পানী গৰম কৰি আছিলোঁ আৰু পানীখিনি বেছি গৰম হৈ গ'ল উতলি গ'ল এতিয়া আকৌ ইয়াৰ লগত ঠাণ্ডা পানী দি মিলাব লাগিব কুহুমীয়া গৰম পানী একদম কুহুমীয়াকৈ খায় হাই ল তোমাৰ গৰম পানী গুড মৰ্নিং থেংক ইউ টু কোৱা থেংক ইউ কুহুমীয়া গৰম পানী দিনটো আৰম্ভ মানুহজন যে ইমান দেৰি মানে কি কৰিলে মোৰ পাৰ্লাৰ যাব দেৰি পইতা জানানে 9টা বাজিলে আহিব ফোন কৰিছে আচ্ছা আচ্ছা আমি দেখি ব্লেক ব্লেক কিনি আছো মিলি গ'ল ব্লেক ডগ বা কোলা কুত্তা মানে দেখিছে নিজকে কোলা কুত্তা বুলি কৈছে কেনেকুৱা মানুহ মানুহজন সঁচাকৈ মোৰ 10টা বজাত ফ্লাইট আছে জানানে মানুহজন ইমান সময় অহা নাই 8টামান বজাতে ফোন কৰিলে মই যাব লৈছোঁ বুলি মই তেতিয়া উৎপাতকৈ বাচন চাচন সামৰি গা পা ধুই আছোঁ আহিলে সেইকেইখন আঁতৰাই দিয়া বুজিছা তলবা দিয়া মানুহজনী চাপৰ নহয় নি মই ঢুকি নাপাম অঁ সেইখিনিতে দিয়ক এইফালে বিচনাখনৰ ওপৰত আমি এটা গজাল লগাব দিছোঁ কাৰণ আমি বিচনাখনৰ ওপৰত ৰাখিম এই ফটোখন সেইকাৰণে ইয়াতে এটা গজাল লগাব দিছোঁ ডাঙৰ এখন লগাম ৰ'বা কেনেকুৱা লাগিছে ৰাতিপুৱা এবাৰ ঝাৰু চাৰু মই একদম ৰুম চুম মুচিলে ধুনীয়াকৈ এতিয়া আকৌ গোটেই ড্ৰিল মেচিন দিয়ে গোটেই বালি হৈ গ'ল না এইবিলাক গোটেই বালি 10টা বাজিলে মোক ক্লাইণ্ট আছে এতিয়া আকৌ সেইবোৰ ঝাৰু মৰা ৰুম মোচা সেইপিনে বাচন দম খাই আছে সেয়াই আৰু কাম আমাৰ আৰু দুটা গজাল মাৰিব থাকিলে নহয় গম পাইছা ক'ত এতিয়া মনত পৰিছে কিটচেনৰ পৰ্দাখন লগাব কাৰণে সেই তাত এই ইয়াতে এখন পৰ্দা লগাব লগা আছিলে পাহৰি থাকিলোঁ ন এতিয়াহে কাম বন কৰি মেলি পুনে আজৰি হ'লোঁ আৰু একদম পূৰা ঘামি জামি অৱস্থা নাই আকৌ গা নোধোৱা নিচিনাই হ'লোঁ আৰু এতিয়া ভাতটো খাওঁ কাৰণ 10:30 বাজিলে বাচন বৰ্তন ইয়াতে আছে এইবোৰ ৰাতিকৈ আহি ফিটিং কৰিমি এতিয়া ভাত খাওঁ তুমি এতিয়া ভাত খাবানে বোলা ভাতটো খাই বৈ মই যাওঁ পাৰ্লাৰলৈ মোৰ ক্লাইণ্ট অহাৰ কথা আছিলে 10:30 এতিয়া 10:30 বাজিলে এতিয়াও ফোন কৰা নাই বাৰু ফোন কৰিলে মানে কিবা এটা কৰিব লাগিব ইয়াক পটককৈ থৈ আহিব কৈছোঁ গতিকে এতিয়া ভাতকেইটা খাই লওঁ মাংসখিনি গৰম কৰিছিলা নি আকৌ গোটা পাতিয়ে গৈছে আকৌ অকণ গৰম কৰি দিওঁ নি ভাতকেইটা খাই লওঁ খাই বৈ লৈ যাওঁ পাৰ্লাৰলৈ এতিয়া আছোঁ মই পাৰ্লাৰত আৰু পাৰ্লাৰ আহি পাই লৈ মই কৰিলোঁ হেয়াৰ স্পা ইফালে চব এইবোৰ এনেকৈ জমা হৈ আছে বিচনাৰ পৰা খেলি মেলি হৈ আছে চব পাৰ্লাৰৰ ৰুম অৱস্থা নাইকিয়া হৈ আছে কিন্তু তাৰ আগতে ভাবিছোঁ কি মই এটা বস্তু আনবক্সিং কৰি লওঁ ফ্লিপকাৰ্টত মই এইযোৰ ছানগ্লাছ অৰ্ডাৰ কৰিছিলোঁ এতিয়া এইটো আজি আহিলে তাকে মই ক্লাইণ্ট থকাৰ কাৰণে খুলিব পৰা নাছিলোঁ এতিয়া ভাবিছোঁ এইটো খোলোঁ লগতে আপোনালোককো যিহেতু ভিডিঅ' কৰিয়ে আছিলোঁ গতিকে আপোনালোককো দেখুৱাই লওঁ কেনেকুৱানো ছানগ্লাছ আহিছে ময়ো চাওঁ লগতে আপোনালোকেও চাওক নহয় জানো এতিয়া এইটো আনবক্সিং কৰোঁ তাৰ আগতে মই লাইটকেইটা অফ কৰি লওঁ ৰ'ব ফোনটোত পোহৰটো ভাল অহা নাই এইফালে পোহৰটো ভালকৈ অহা নাই সেইকাৰণে মই আকৌ সেইটো চুকৰ পৰা এইটো চুকলৈ আহিছোঁ মানে গোটেই লাইটকেইটা ফোনটোত পৰি পিনে পোহৰটো স্পষ্ট হোৱা নাই মানে মানুহজনী ভালকৈ ফ'কাছত অহা নাই সেইকাৰণে মই এতিয়া এইটো চাইডে আহিছোঁ আৰু এইফালে খুলি লওঁ মই পেকেটটো হ'ব দেই এইটো এইফালে টাৱেলখন আছে কাৰণ স্পা কৰি এনেকৈ ৰাখি দিছোঁ এইবোৰ ঠিক কৰিব আছে আগতে যিহেতু অৰ্ডাৰ কৰা বস্তুটো চাব মন যায় ন কেনেকুৱা আহিছে
সেইকাৰণে এইটো প্ৰথম চাই লওঁ। আৰু এইখন হৈছে বিলখন, তাত থাকক। এইটো হৈছে চশমা বাঁহটো, ইয়াৰ ভিতৰতে আছে। লাইটটো পোহৰটো পৰি আছে। এইটো চশমা বাকচটো, সেইটো সেইযোৰ চশমাযোৰ। আৰু কি আছে লগত? সেইটো দিছে কভাৰ, সেইখন দিছে মোহাৰিবৰ কাৰণে। খুলি লওঁ। কেনেকুৱা লাগিছে? ভাল লাগিছে ন? মোৰ কিন্তু পচন্দ হৈছে মানে মোবাইলত দেখি পচন্দ হৈছে। এতিয়া ভালকৈ চাওঁ, আৰু একদম পূৰা পাৰফেক্ট হৈছে, জোখ হৈছে। আপোনালোকৰ কেনেকুৱা লাগিছে জনাব। এতিয়া সময় হৈছে 2:15 আৰু এইফালে পাতিছোঁ মই চাহ। একাপ চাহ খাওঁ, আৰু বাহিৰত ইমান ডাঙৰ ৰ'দ দিছে নহয়। চাওক না, একদম চকু চাট মাৰি ধৰা ৰ'দ। আৰু এতিয়া মই একাপ চাহ খাওঁ, কাৰণ যিমানেই গৰম নহওক লাগে, চাহটো মই কেতিয়া এৰিব নোৱাৰোঁ। মই এতিয়া পাৰ্লাৰ বন্ধ কৰিলোঁ, আৰু বন্ধ কৰি আহি আছোঁ আমি দুইটা বেলতলা বজাৰ। আজি যিহেতু বেলতলাত বজাৰ বহিছে, গতিকে এতিয়া বেলতলাৰ পৰা কেইটামান শাক পাচলি লৈ লওঁ। কেনেকৈ বেঙেনা দিলোঁ? কি খোৱা তুমি? সেইটো বিৰালি পালেং খাই বুলি। ৰুম আহি পাই মুখ হাত ধুই মেলি আজৰি হ'লোঁ। আৰু আমাৰ এইফালে এজনে কাটি আছে পাচলি। কি কাটিছা? পাচলি মানে পিঁয়াজ, আদা, নহৰু আৰু দেই। আৰু এয়া গোটেই বাচন ৰাতিপুৱা দবাই থৈ যোৱা, এইখিনি ঠিক ঠাক কৰি লওঁ। আৰু এইফালে আমাৰ বইল হৈ আছে গাহৰি। আৰু হৈছে এতিয়া কৰিয়না বজাৰ। আৰু ৰ'ব, এয়া চাওক, আমাৰ ঘৰৰ পৰা দি পঠিওৱা আলু, ৰঙালাও, এইটো কঁঠালৰ মুচি, এইবোৰ হৈছে ঘৰৰ পৰা দি পঠিওৱা। আমাৰ কুক মানে সকলোবোৰ ৰেডি কৰি কিটচেনত পৰা সোমাই গ'ল। এইফালে কি তুমি পালেং শাকো বনাবা নেকি? কি বনাবা? পালেং, তাৰপাছত মচুৰ দাইল এনে কেইটামান, তাৰপাছত আলু বইল কৰিছোঁ পূৰা। এইটো মানে জোল বনাম, বহুত ধুনীয়া লাগে খুটি পালেংটো। পিয়ালি পালেং কিনি এইখিনি গাহৰিখিনি বইল কৰা হৈ গ'ল। এইটো কি খুন্দি আছা? তোমাৰ বিখ্যাত খুন্দনাটোত আদা নহৰু সেয়া দিছোঁ আমি অকণমান তেল। কেঁচা জলকীয়া দিছোঁ। কেঁচা জলকীয়াটো মানে আগতীয়াকৈ কিয় দিছোঁ, পূৰা ধুনীয়াকৈ মৰমৰীয়া হ'ব লাগিব, তেতিয়া ভাল লাগে ড্ৰাই ফ্ৰাইটো। এই পাঁচফোৰণ অলপমান, তাৰপাছত পিঁয়াজটো দি দিব দেই মজাকৈ। আৰু পিঁয়াজটো ফ্ৰাই নকৰোঁ, এনেকৈ ডাইৰেক্ট মাংসটো দি দিম। আৰু মাংসটো কিন্তু অলপ সৰু সৰু চাইজত কাটি লৈছোঁ, আৰু বেছি ডাঙৰকৈ কাটিলে ড্ৰাই ফ্ৰাই খাই ভাল নালাগে। এতিয়া দিছে এয়া অকণমান হালধি পাউডাৰ। চামুচখন এবাৰ খাই লওক। নিমখৰ বৈয়ামটো সৰু, চামুচ দীঘল, চামুচৰ ভাজেই বেলেগ হৈ গৈছে। একদম বগলী ডিঙিটোৰ নিচিনা লাগিছে। বগলী ডিঙিটোৰ নিচিনা লাগিছে চামুচখন। গোটেইখিনি ভালকৈ এবাৰ লৰাই দিছে। এতিয়া দিছোঁ এয়া আমি অকণমান আদা নহৰু পেষ্ট। এতিয়া আৰু ভাজি থাকিলে হৈ গ'ল আৰু ভাজি থাকিলে হৈ গ'ল, সিজিলে হৈ গ'ল। আৰু মাংস বইল হৈ আছে। এয়া আমাৰ গাহৰি মাংস ৰেডি হৈ গ'ল, ড্ৰাই ফ্ৰাই। আৰু এতিয়া সি বনাব লৈছে তাৰ স্পেচিয়েল দালিটো পালেং শাকৰ লগত। তাকে ভাবিছোঁ আপোনালোককো অকণমান দেখুৱাই দিওঁ। এনেই অকণমান দেখুৱাই দিওঁ কেনেকৈ বনাবা। কি মাংসৰ তেলখিনি ন? গাহৰি তেলখিনি, গাহৰি তেলতে বনাম। এতিয়া আমি গাহৰি ফ্ৰাই কৰি লোৱা তেলখিনিতে বনাব লৈছোঁ পিয়ালি পালেঙৰ সৈতে দাইল তৰকাৰী। আৰু এতিয়া কেৰাহীখনত আমি প্ৰথমতে দি ল'লোঁ অলপমান পাঁচফোৰণ। পাঁচফোৰণখিনি ফুটি উঠাত দিলোঁ পিঁয়াজ, আৰু পিঁয়াজখিনি ৰঙচুৱা হৈ অহাৰ লগে লগে আমি ইয়াতে দি ল'লোঁ পালেং শাকখিনি। এতিয়া আমি ইয়াতে দিছোঁ প্ৰয়োজন অনুসৰি হালধি পাউডাৰ, আৰু দিছোঁ সোৱাদ অনুসৰি নিমখ। এতিয়া আমি গোটেইখিনি আকৌ ভালদৰে এবাৰ লৰাই লৈছোঁ।
আৰু তাৰ পাছতে আমি এতিয়া ইয়াতে দি দিছোঁ পানীত তিয়াই ৰখা দালিকেইটা। আৰু এতিয়া গোটেইখিনি আকৌ এবাৰ ভালদৰে লৰাই লৈছোঁ আৰু এতিয়া ইয়াৰ পৰা তেলটো ওলাই অহালৈকে ধুনীয়াকৈ এইখিনি ভাজি ল'ম। আমাৰ এতিয়া এইখিনিৰ পৰা ধুনীয়াকৈ তেলটো ওলাই আহিলে আৰু এতিয়া আমি ইয়াতে বইল কৰি লোৱা আলুকেইটা অকণমান হাতেৰে পিটিকি লৈছিলোঁ আৰু সেইকেইটা ইয়াতে দি দিলোঁ আৰু তাৰ পাছতে গোটেইখিনি ভালদৰে 2 মিনিটমান সময়ৰ কাৰণে ভাজি ল'লোঁ। আৰু এতিয়া আমি ইয়াতে দি দিছোঁ অলপমান কচুৰি মেথি আৰু কচুৰি মেথি দিয়াৰ পাছত আমি আকৌ এইখিনি 30 ছেকেণ্ডমান সময়ৰ কাৰণে ভালদৰে এবাৰ লৰাই ল'ম। আৰু তাৰ পাছতে দিম আমি ইয়াতে পানী। আমি ইয়াতে পানী 2 গিলাচ দিছোঁ যাতে দালিখিনি ভালদৰে সিজি যায়। আৰু আমি যিহেতু বেছি জোল নকৰোঁ, অকণমান গ্ৰেভি কৰি ৰাখিম, সেয়েহে আমি ইয়াত পানী কমকৈয়ে দিছোঁ আৰু এতিয়া আমি এইখিনি ঢাকন লগাই ধুনীয়াকৈ উতলিবলৈ দিম। এয়া আমাৰ পিয়ালি পালেং দিয়া দালি পৰা ৰেডি হৈ গ'ল আৰু এতিয়া আমি ইয়াতে দি দিছোঁ 3টা শুকান জলকীয়া। এইকেইটা মই মিক্সিত এনেদৰে খহটাকৈ পিচি লৈছিলোঁ আৰু সেইকেইটা এতিয়া ইয়াতে দি দিছোঁ আৰু এয়া আমাৰ ৰেডি হৈ গ'ল পালেং দিয়া দাইল। এতিয়া ভাত খাবৰ কাৰণে ৰেডি হৈ গ'ল আৰু কি খাইছে তিয়হ। এফালে খাই আছে তিয়হ আৰু আজি আমাৰ ভাতৰ লগত কি বনালো আপোনালোকে গম পাইছে, আপোনালোকে এবাৰ দেখুৱাই দিছোঁ। এয়া হৈছে আমাৰ গাহৰি ড্ৰাই ফ্ৰাই, এপিচ নি খাই দিলে দেখিছে। আৰু এইফালে আছে আমাৰ পিয়ালি পালেঙৰ লগত দালি আৰু বইল আলু দি বনোৱা গ্ৰেভি। আৰু এয়া আমাৰ ভাতৰ কাঁহী দুইজনৰে। এতিয়া আমি খাই লওঁ আৰু তিয়হ আৰু নেমু আছে। দেখিছে কেনেকৈ কৈছে ভিডিঅ'টো কৰি থাকোঁতে। দিয়া খোৱা। তুমি খোৱা দালি তুমিয়ে কোৱাচোন কেনেকুৱা হৈছে দাইলটো টেষ্ট কৰি পিনে। পালেং দিয়া দালি 100% ভাল হ'ব বিশ্বাস। ভালনে? মাংসটোতো এনেই ভালেই হ'ব। নিজে বনাই নিজে ভাল বুলি কৈছোঁ দেই, সঁচাকৈ ভাল। এতিয়া ভাত খাওঁ। ভাত পানী খাই বৈ লৈ আজৰি হৈ আহিলোঁ। এতিয়া আমি বেডৰুম আৰু এতিয়া সময় হৈছে 11:30। আৰু এইজন দেখিছেনে পুৰা এইফালে কপিল শৰ্মা শ্ব' চাই লৈ হাঁহাত ব্যস্ত নমাধৱ। আৰু হেল্ল' আই এম মিষ্টাৰ গুলাটি। মচুৰ গুলাটি। কপিল শৰ্মাতকৈ মোৰ সেই মিষ্টাৰ ডক্টৰটো ওলালে হাঁহি উঠে। যোনে যোনে চাইছে বুজি পাব। কপিল শৰ্মা চবেই চাই আছেগৈ নেকি, নোচোৱা নাই নেকি? হেল্ল' আই এম মিষ্টাৰ গুলাটি। গুলাটি নেকি? মোৰ কমেই দিছে। আৰু আজি যিহেতু 11:30 বাজিলে ৰাতি আৰু আজি ভিডিঅ'টো বেছি দীঘল নকৰোঁ, অলৰেডি বহুত দীঘল হৈছে চাগে। আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ। আৰু যদিহে আপোনালোকে আমাৰ আজিৰ এই ভিডিঅ'টো চাই অকণমান হ'লেও ভাল পালে তেন্তে আমাৰ ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব। যিসকলে আমাৰ চেনেলটো নতুনকৈ চাই আছে তেওঁলোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ইমান লাহেকৈ কৈছা যে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনসমূহ আগতীয়াকৈ পাই থাকে। তেন্তে আজিলৈ আহিছোঁ, আকৌ এটা নতুন ভিডিঅ' এটা পুনৰ লগ পাম। বাই বাই, গুড নাইট। ছাবস্ক্ৰাইব কৰি থৈ যাব দেই, নাপাহৰিব। মেইন বস্তু এইটো, নহ'লে তেতিয়াহে ভিডিঅ'বিলাক বনাই ভাল লাগিব।